নমস্কার, মোৰ নাম গৌতম বৰদলৈ আৰু কাঞ্চনজংঘাৰ তৰফৰ পৰা আমাৰ সকলো দৰ্শককে আন্তৰিক ধন্যবাদ জনাইছো। আপুনি ইণ্টাৰভিউটো দিলে ভাল লাগিলে। আজিৰ ভিডিঅটোত মই গৈ আছো বগীবিল ব্ৰিজ চাবলৈ। সব বন্ধুসকল স্বাগতম জানাইছো এটা নতুন ভিডিঅ'ত। আজিৰ ভিডিঅ'ত মই গৈ আছো বগীবিল। বগীবিলৰ আপোনালোকে কমপ্লিট চিন দেখুৱাম, লগতে এতিয়া বাইপাছত থিয় হৈ আছোঁ। বাইপাছৰ আপোনাৰ যিটো ক্ৰছিং আছে সেইটো চাব পাৰে আপোনালোকে। ইয়াত ৰখি ইণ্ট্ৰডিউচ শ্বুট কৰি আছে। একচুৱেলি বগীবিল ব্ৰিজ গৈ আপোনালোকক কমপ্লিট চিনটো দেখুৱাম, তাত পিকনিক প্লেচ হয়, কেনেকুৱা লাগে তাত গৈ, কি কি ছিষ্টেম আছে তাত, বা ফ্লটিং ৰেষ্টুৰেণ্ট যিটো আছে কাঞ্চনজংঘাত তাত গৈ কেনেকুৱা লাগে, গোটেইখিনি বস্তু আপোনালোকে দেখুৱাম। সব বন্ধুসকল ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, আৰু যদি এই ভিডিঅ'টো ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব। সব লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। সো বন্ধুসকল, যদিহে আপোনালোকে তিনিচুকীয়া ফালেদি আহে তেতিয়া এই ক্ৰছিংটো পাব, বাইপাছ দি আহিলে। এই ক্ৰছিংটো হৈছে বাইপাছৰ ক্ৰছিং, আৰু ইয়াৰ পৰা যদি ব্ৰিজৰ ওপৰে পৰে যাওঁ আমি ডিব্ৰুগড় জগন্নাথ মন্দিৰ পাম। তো আমি গৈ থাকোঁতে ৰাস্তাত এইটো পালোঁ জগন্নাথ মন্দিৰ। জগন্নাথ মন্দিৰটো আপোনালোকে চাব পাৰিছে, খুবেই ধুনীয়া, খুবেই সুন্দৰ পৰিৱেশ। ইয়াত জগন্নাথ মন্দিৰৰ ছাইডেদি আমি চিধা চিধা যদি গৈ থাকোঁ আমি এফালে বগীবিল ব্ৰিজৰ ফালে পামগৈ। তো জগন্নাথ মন্দিৰ জাষ্ট পাইছোঁহি এতিয়া। জগন্নাথ মন্দিৰৰ পৰা ইয়াত আমি নৰখোঁ অৱশ্যে এতিয়া, এনেই জাষ্ট অলপ ৰখিম বাহিৰতে, কাৰণ যদিহে অহা সময়ত সময় হয় তেতিয়া ইয়াত ৰখিম বুলি প্লেন কৰিছোঁ, কিন্তু সময় নহ'লে ইয়াত নৰখোঁ। এতিয়া জগন্নাথ মন্দিৰত অলপ ৰখি আমি চাই লওঁ, তাৰপিছত ইয়াৰ পৰা ওলাই গৈ ডাইৰেক্টলি যামগৈ আমি বগীবিল ব্ৰিজ। তো ইয়াৰ পৰা জগন্নাথ মন্দিৰৰ পৰা আমি ওলালোহি জাষ্ট, আৰু এফালে গৈ আছোঁ চিধা বগীবিল ব্ৰিজৰ কাৰণে। চ' ব্ৰিজ পাই আপোনালোকক কমপ্লিট চিনটো দেখুৱাম, তাত কেনেকুৱা লাগিছে আৰু কি কি চিন আছে, কি কি চাব পাব, গোটেইখিনি বস্তু আপোনালোকে চাব পাব। চ' বন্ধুসকল, এইটো হৈছে বগীবিল ব্ৰিজ, আৰু ব্ৰিজৰ তলেদি আমি গৈ আছোঁ নদীৰ কিনাৰত। নদীৰ কিনাৰত গৈ চাওঁ তাত কেনেকুৱা ধৰণৰ দৃশ্য আছে। ব্ৰিজখন আপোনালোকে যিহেতু গম পায় অলমষ্ট 4.9 কিলোমিটাৰ দীঘল, আৰু এই ব্ৰিজখন ডিব্ৰুগড় পৰা খালি শ্বৰ্টকাট, যদি আপোনালোকে অৰুণাচল যায় পাছিঘাট বা ধেমাজি যাবলৈ, এইটো এটা শ্বৰ্টকাট ৰাস্তা হৈ গ'ল। তো ব্ৰিজত অলৰেডি আপোনালোকে যদি আহে কাঞ্চনজংঘা যিটো ফ্লটিং ৰেষ্টুৰেণ্ট সেইফালে যদি যাব বিচাৰে তেন্তে আপোনালোকে ব্ৰিজৰ ওপৰেদি গ'লে নহ'ব। ব্ৰিজখন নোপোৱা আগতে তলফালে লেফ্ট চাইডে ৰাস্তাটো সোমাই যায়। সেই ৰাস্তাটোত সোমাই তলফালে ৰাস্তাটো চব আপোনালোকে এনেকুৱা অলপ মানে এতিয়া কনষ্ট্ৰাক্ট হৈ আছে, টেম্পৰৰী ৰাস্তা আৰু। সেইফালেদি গৈ সেইফালে আপোনালোকে কাঞ্চনজংঘা যিটো ৰেষ্টুৰেণ্ট আছে সেইফালে যাব পাৰিব। আমি ইয়াৰ তলে তলে গৈ আছোঁ, তাতকৈ কমপ্লিট চিন্তা অলপ দেখুৱাম দৃশ্য, ভিডিঅ'টো শেষলৈকে চাই থাকিব। চ' বন্ধুসকল চাব পাৰে, এতিয়া ৰাস্তা যিহেতু বনাই আছে তো এনেকুৱা ৰাস্তা দি যাবলগীয়া হৈছে। এইটো ৰাস্তা আপোনালোকে যদি চিধা গৈ থাকে, গৈ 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 এফালে আপোনালোকে যিটো ফ্লটিং ৰেষ্টুৰেণ্ট বা নদীৰ কাষত পাই যাব। এইফালে চাওক আপোনালোকে, ৰাস্তা খুবেই বেয়া এতিয়া বৰ্তমান, আৰু যদিহে বৰষুণ দি দিয়ে ৰাস্তাটো গ'ল আৰু। ইয়াত বাইক বা খোজকাঢ়ি যাব নোৱাৰিব মানুহে, গাড়ীও নাযাব, গোটেই বালি। চ' বন্ধুসকল, এতিয়া আহি পালোঁ আমি বগীবিল ব্ৰিজৰ তলেদি আহি পিনে এই নদীৰ কিনাৰত আহিছোঁ। নদীৰ কিনাৰত আহি এতিয়া আপোনালোক গোটেই পিকনিক স্পট কাঞ্চনজংঘা যিটো আছে চব বস্তু দেখুৱাওঁ আপোনালোকক। এইফালে চাব পাৰে আপোনালোকে, এইফালে ওপৰত উঠিবলৈ আপোনালোকে ব্যৱস্থা আছে, আৰু তাত গৈ কি কি আছে সেই গোটেইখিনি বস্তু দেখুৱাওঁ আপোনালোকক। চ' ভিডিঅ'টো শেষলৈকে চাই দিব। এইফালে নদী আপোনালোকে চাব পাৰে, নদী কিনাৰত আমি আহিছোঁ এতিয়া। চ' বন্ধুসকল, ইয়াৰ পৰা ওপৰত উঠিছোঁ। ওপৰত উঠাৰ পিছত ওপৰত কি কি আছে, কি কি চিন আছে গোটেইখিনি চাব পাৰিব। চ' গৈ আছোঁ এতিয়া আমি ওপৰলৈ। চ' বন্ধুসকল, এইটো হৈছে আপোনাৰ এটা ৰেষ্টুৰেণ্ট হয়। ৰেষ্টুৰেণ্টটো নদীৰ কাষতে আছে আৰু তাত খানা মানে বুফে ছিষ্টেম, এটা ফিক্স প্ৰাইচ আছে। প্ৰাইচটো কিমান মই গম পোৱা নাই এতিয়া, তাত গ'লেহে আপোনালোকে দেখুৱাম। তাত ইমান প্ৰাইচত মানে যি যি খাব বিচাৰে চব খাব পাৰিব। আৰু এফালে যদি এফালে চাই আপোনালোকে, এফালে মই আপোনালোকক জুম কৰি দেখুৱাব বিচাৰিছোঁ, এইটো হৈছে আপোনাৰ কাঞ্চনজংঘাৰ এইটো ৰেষ্টুৰেণ্ট। তাত ওচৰত গৈও দেখুৱাওঁ আপোনালোকক। চ' বন্ধুসকল, আপোনালোকে চাব পাৰিব এইফালে যিটো এই দীঘল ব্ৰিজ আছে, এইটো হৈছে আপোনালোকৰ বগীবিল ব্ৰিজ। আৰু ব্ৰিজখনৰ ওপৰেদি গাড়ী চলে আৰু ব্ৰিজখনৰ তলেদি আপোনাৰ ট্ৰেইনৰ যোৱা ৰাস্তা আছে। তো এফালে গোটেই আপোনালোকে যদি চাই অলমষ্ট 4.9 কিলোমিটাৰ দীঘল এই ব্ৰিজখন, গোটেই নদীটো পাৰ কৰিছে আৰু এফালে পাৰ হ'লে ধেমাজি আৰু এফালে আপোনালোকে পাছিঘাট অৰুণাচল চব যাব পাৰিব। তো এফালেদি ব্ৰিজৰ তলেদি এটা ৰাস্তা আছে, সেই ৰাস্তাটোদি আহিলে যদি আপোনালোকে পিকনিক খাব বিচাৰে তেতিয়া এফালেদি আহিব পাৰিব।
ব্রিজ খন আপোনালোকে চাব পাৰে যদি মই বেক ক্যামেরা দি ভালকে দেখাও বন্ধুসকল আপোনালোকে চাব পাৰে এটা আমি ব্ৰিজৰ জাস্ট তলত আছো আৰু এফালে পিছফালে আপোনালোকে চাব পাৰে পিছফালে এটো ব্ৰিজ ব্ৰিজটো গুৰে কভাৰ কৰিছে নদীটো আমি নদীৰ কাষৰ এটি আহিছো আৰু এফালে দি আপোনালোকে যদি দেখাও মই এই কিনেদি ওপৰত আছিল ওপৰৰ পৰা আমি নামি আহিছো এফালে ওপৰৰ পৰা নামি আহি এফালে যদি আহে এফালে সৰু ল'ৰা ছোৱালীৰ কাৰণে কিছুমান খেলিবলৈ বস্তু আছে এফালে ফ'ৰ হুইলাৰ বাইক আছে এওঁলোকক চলাবলৈ তেওঁলোকৰ চাৰ্জ আছে কিছুমান আৰু এফালে যদি চাই এফালে পিকনিক খাবলৈ ব্যৱস্থা কৰি দিছে এইটো নদীৰ চাবলৈ আপোনাৰ নাও আছে ইয়াত ডাঙৰ মানে বোট হয় এইখিনি মেচিন বোট যিটো হয় আৰু এইফালে নদী আপোনালোকে চাব পাৰে ব্ৰহ্মপুত্ৰ নদী চ' কমপ্লিট চিন আছে এফালে চব গোটেই কিমান ডাঙৰ বিশাল ডাঙৰ এইটো ব্ৰহ্মপুত্ৰ নদী আৰু ইয়াৰ পৰা এতিয়া আমি যাম এফালে যিটো তেওঁলোকৰ ৰেষ্টুৰেণ্ট আছে ৰেষ্টুৰেণ্টত খাবলৈ তাত গৈ খামগৈ নিশ্চয় ভোক লাগিছে এতিয়া সো বন্ধুসকল এতিয়া আমি আহিছোঁ কাঞ্চনজংঘা ৰেষ্টুৰেণ্টত একচুৱেলি কাঞ্চনজংঘাৰ যিটো ফ্লটিং ৰেষ্টুৰেণ্ট আছে তাত আমি নাযাওঁ কাৰণ সময় বহুত খুবেই কম আছে সেইকাৰণে তাত যাব নোৱাৰিলোঁ এতিয়া কাঞ্চনজংঘাৰ যিটো ওপৰত ৰেষ্টুৰেণ্ট আছে তাত বহিছোঁ ৰেষ্টুৰেণ্টত খোৱাৰ পিছত আমি যিটো ইয়াৰ অনাৰ হয় ৰেষ্টুৰেণ্টৰ তাৰ ইণ্টাৰভিউ ল'ম কমপ্লিট ইণ্টাৰভিউটো আপোনালোকে নিশ্চয় চাব সো বন্ধুসকল এজন মানে কাঞ্চনজংঘাৰ যিটো ফ্লটিং ৰেষ্টুৰেণ্ট তেওঁৰ অনাৰ হয় ন আপুনি মেনেজাৰ মুখ্য অনাৰ মুখ্য অনাৰ কাঞ্চনজংঘা যিটো ফ্লটিং ৰেষ্টুৰেণ্ট আৰু তাৰ বিষয়ে কিছুমান আপডেট আছে আপডেট তেওঁ দিব এতিয়া আপডেট মানে আগতকৈ বহুতখিনি কিছুমান চেঞ্জ হৈ গ'ল যেনেকৈ আগতে খোৱা ছিষ্টেমটো অলপ বেলেগ বেলেগ আছিলে তো এতিয়া আপোনাৰ কি চেঞ্জ হৈছে এইখিনি কওকচোন এটা অলপ আৰু আপোনাৰ নামটো আগতে কি আছিলে নমস্কাৰ মোৰ নাম গৌতম বৰদলৈ আৰু কাঞ্চনজংঘাৰ তৰফৰ পৰা আমাৰ সকলো দৰ্শককে আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু আপোনালোক বগীবিল লৈ আহক আৰু কাঞ্চনজংঘাৰ যিটো আমি ইয়াত এটা পৰ্যটনৰ স্থলী গঢ়ি তুলিছোঁ তালৈ আহক আপোনালোকক সাদৰে নিমন্ত্ৰণ জনালোঁ কাঞ্চনজংঘা আমি আৰম্ভ কৰিছিলোঁ বগীবিল ব্ৰিজখন আৰম্ভ হোৱাৰ পিছত এই পুৰণা ঘাটটোতে পুৰণা এখন পৰিত্যক্ত নাৱক নতুন ৰূপ দি আধুনিক এখন ৰেষ্টুৰেণ্টৰ ৰূপ দি আৰম্ভ কৰিছিলোঁ আৰু যেনেকৈ দিন পাৰ হৈ গৈ আছে আমি আমাৰ অভিজ্ঞতা আৰু আমাৰ যিসকল অতিথিৰ চাহিদা অনুযায়ী আমি নতুন নতুন কিছুমান ছিষ্টেম ইয়াত যোগ দি গৈ আছোঁ এতিয়া আগতে আমাৰ এখন ফ্লটিং ৰেষ্টুৰেণ্টেই আছিল তাৰপিছত আমি দেখিলোঁ বহুত মানুহ ইয়াত সময় কটাবলৈ আহে যিহেতু আমি এটা চাফ চিকুণ ৰিভাৰ বেংক ইয়াত গঢ়ি তুলিছোঁ তেওঁলোকৰ বাবে এখন ৰিভাৰ বেংক ৰেষ্টুৰেণ্ট বনাইছিলোঁ আৰু ৰিভাৰ বেংক ৰেষ্টুৰেণ্টৰ প্ৰথমতে আমি বুফে ছিষ্টেমত আৰম্ভ কৰিছিলোঁ খাদ্য তাৰপিছত দেখিলোঁ কিছুমান সমস্যা আহি পৰে যেনে খাদ্য নষ্ট হয় বহুতে বেছিকৈ লৈ পেলাই দিয়ে এতিয়া বিশ্বত বহুত মানুহে খাবলৈ পোৱা নাই বহুত মানুহে অনাহাৰে আছে তেনেস্থলত খাদ্যৰ যি নষ্ট কৰা আমি দেখিছিলোঁ সেয়া খুব সঠিক কাম হোৱা যেন লগা নাছিল গতিকে আমি বুফে ছিষ্টেমটো বন্ধ কৰি বৰ্তমান আইটেম ৱাইজ মেনু ৰাখিছোঁ যাৰ যেনেকৈ ইচ্ছা আপোনালোকে একেখন ছিংগল মেনু সেইখনে আমাৰ ৰেষ্টুৰেণ্টতো আছে আৰু আমাৰ ফ্লটিং ৰেষ্টুৰেণ্টতো আছে আৰু ৰিভাৰ বেংক ৰেষ্টুৰেণ্টতো আছে সকলো আইটেম ৱাইজ আপোনালোকে খাব পাৰিব আৰু লগতে আমি ইয়াত শিশুসকলৰ ধেমালি খেল ধেমালিৰ বাবে ইয়াত আমি ঝুলনা তাৰপিছত চিচ আৰু এই ট্ৰাম্পলিন যিটো জঁপিয়াই সেইটোও লগাইছোঁ এতিয়া আমি ইয়াত কটেজ কিছুমানো গঢ়ি তুলিছোঁ দূৰ্ণিপতীয়া মানুহ ক'ৰবাৰ পৰা ক'ৰবালৈ গ'লে ধৰক গুৱাহাটীৰ পৰা পাচিঘাটলৈ গ'লে ইয়াতে অলপ জিৰাই যায় বা ৰয়িঙলৈ গ'লে ইয়াত জিৰাই যায় ধেমাজি মাজুলীৰ মানুহ যদি ধৰক গুৱাহাটীলৈ যায় ইয়াত ৰাতি আশ্ৰয় ল'ব পাৰে আমাৰ ইয়াত কটেজ আছে কটেজৰ বৰ্তমান আমি ভাড়া ৰাখিছোঁ 2000 টকা
দুজন মানুহৰ কাৰণে চাৰিজন মান থাকিব পাৰে এক্সট্ৰা পাৰ্সন হলে 500 টকা এডিশনেল আৰু ইয়াত কমপ্লিমেণ্টৰি ব্ৰেকফাষ্টটো পাব আৰু কটেজৰ মূল্য বহন কৰিব নোৱাৰিলে আমি ইয়াত কেম্প সেটো ৰাখিছো কেম্প সেটত 1000 টকা দুজনৰ বাবে আৰু এক্সট্ৰা হেৰিও পাৰ্সন থাকিলে 500 টকা এই মেইন 500 টকাটো হৈছে ব্ৰেকফাষ্টটোৰ কাৰণে হৈ যায় বাকী একো নাই আৰু আমাৰ ইয়াত পাৰ্কিঙৰ বহুত সুন্দৰ ব্যৱস্থা আছে আমি ৰেল বিভাগৰ পৰা এই মাটিৰ ওপৰ লিজত লৈছোঁ আৰু ইয়াত ভৱিষ্যতে আৰু বিভিন্ন নতুন নতুন আকৰ্ষণীয় এৰেঞ্জমেণ্ট আমি আগলৈ কৰিম লাহে ধীৰে আৰু আমাৰ ইয়ালৈ যিমান অতিথি আহিছে সকলোকে যাতে সময়মতে খাদ্য যোগান ধৰিব পৰা যায় যিহেতু আমাৰ ল'ৰা ছোৱালীবিলাক অসমৰ উঠি অহা আছাম বহুত নিবনুৱা বা নতুনকৈ কলেজৰ পৰা পাছ কৰি অহা আমি প্ৰশিক্ষণ দি আছোঁ তেওঁলোকক আৰু যিবিলাক ভুল ত্ৰুটি হৈছে সেইবিলাক শুধৰাবলৈ আমি চেষ্টা কৰিম আৰু আগলৈ গ্ৰাহক সেৱা আৰু ইয়াত বৰ্তমানতকৈও ভাল কৰিবৰ বাবে আমি সকলো প্ৰকাৰৰ যত্ন লওঁ ঠিক আছে যিহেতু মই খানাটো খালোঁ অৱশ্যে ইয়াত খানাৰ টেষ্টটো ভালেই পাইছোঁ মই খানাৰ টেষ্টটো বৰ ভাল আছিলে আৰু প্ৰাইচটো ইমান বেছি নহয় কাৰণ চিকেন দো পিঁয়াজা খালোঁ তো 320 ৰুপি আছিলে কিন্তু সেইটো প্ৰাইচ বেছি ক'ব নোৱাৰি কাৰণ এনেকুৱা এটা প্লেচত প্ৰাইচটো ঠিকে আছে আৰু খানাটো টেষ্টি আছে বাকী চব ভাল লাগিলে আহি ইণ্টাৰভিউটো দিলে ভাল লাগিলে চ' এতিয়া আমি ওলাই যাম ধন্যবাদ থেংক ইউ